এইবাৰ পাকিস্তানে আক্ৰমণ কৰিলে ইৰানত ইৰানে পাকিস্তান আক্ৰমণ কৰাৰ পিছত পাকিস্তানে এইবাৰ প্ৰতিশোধ ললে বৃহস্পতিবাৰে পুৱতি নিশাই যুঁজাৰু বিমানেৰে পাকিস্তানে গোলাবৰ্ষণ কৰিলে ইৰানৰ সীমান্তৱৰ্তী অঞ্চলত আৰু ইৰানৰ সংবাদ মাধ্যমে জনোৱা মতে পাকিস্তানৰ এই আক্ৰমণত ইৰানৰ হাতৰ পৰা নজন লোকৰ মৃত্যু হৈছে আৰু ইয়াৰে চাৰিগৰাকী শিশু 15 তাৰিখে ইৰানে পাকিস্তানত আক্ৰমণ কৰিছিল আৰু পাকিস্তানে তেতিয়া দাবী কৰিছিল দুগৰাকী শিশুৰ মৃত্যুৰ কথা এতিয়া প্ৰশ্ন হয় এখন দেশে আন এখন দেশক কিয় আক্ৰমণ কৰিছে ইৰানে আক্ৰমণ কৰিছিল জেছ আল আদিল নামৰ এটা সন্ত্ৰাসবাদীৰ শিবিৰত যিটো সন্ত্ৰাসবাদীৰ শিবিৰ আছিল পাকিস্তানত আৰু পাকিস্তানে কৈছে ইৰানত পাকিস্তানৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি বাহৰ পাতি থকা সন্ত্ৰাসবাদীক পাকিস্তানে লক্ষ্য কৰি লৈছে আৰু এই যে আক্ৰমণ এই আক্ৰমণ নিখুঁত আক্ৰমণ আছিলে এই আক্ৰমণত ইৰানৰ কোনো সাধাৰণ লোকক লক্ষ্য কৰি লোৱা হোৱা নাই আৰু যিসমূহ সন্ত্ৰাসবাদীয়ে পাকিস্তানৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি ইৰানত বাহৰ পাতি আছে সেইসমূহক নিঃশেষ কৰিবলৈ সেই আক্ৰমণ বুলি পাকিস্তানে ঘোষণা কৰিছে তাৰ সমান্তৰালকৈ পাকিস্তানে কৈছে ইৰানৰ সাৰ্বভৌমত্বক সন্মান পাকিস্তানে জনায় কিন্তু তাৰ সমান্তৰালকৈ পাকিস্তানৰ সাৰ্বভৌমত্বত কোনোবাই আঘাত হানিলে এখন সাৰ্বভৌম দেশ হিচাপে পাকিস্তানৰ সকলো অধিকাৰ আছে প্ৰত্যাক্ৰমণ কৰাৰ কিন্তু এই আক্ৰমণ আৰু প্ৰত্যাক্ৰমণে ভূ ৰাজনীতিত এক বাৰ্তা প্ৰেৰণ কৰিছে মন কৰিব ইৰানে পাকিস্তান আক্ৰমণ কৰাৰ সমান্তৰালকৈ ইৰাকতো গোলাবৰ্ষণ কৰিছিল ছিৰিয়াতো গোলাবৰ্ষণ কৰিছিল ইৰানে সন্ত্ৰাসবাদী সংগঠন হুথি হামাছ আৰু হিজবুল্লাহক লজিষ্টিক ছাপোৰ্ট প্ৰদান কৰে বেলিষ্টিক মিছাইল প্ৰদান কৰে দ্ৰোণ ইত্যাদি ইত্যাদি প্ৰদান কৰে কিন্তু সেই ইৰানৰ আকৌ ISIS পাকিস্তান বা অল কায়দাৰ সৈতে শত্ৰুত্বৰ সম্বন্ধ কাৰণ ইৰান হৈছে ছিয়া মুছলমানসকলৰ এখন দেশ আৰু পাকিস্তানত চুন্নী মুছলমানসকলৰ জনবসতি অধিক অৰ্থাৎ সংখ্যাগৰিষ্ঠ হৈছে পাকিস্তানৰ চুন্নী মুছলমান আৰু চুন্নী আৰু ছিয়াৰ যি সামাজিক সংঘৰ্ষ এই সংঘৰ্ষে এই যুদ্ধত প্ৰতিফলিত হৈছে বুলি বহুকেইজন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে বহুতে ক'ব খোজে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ এয়া পাৰ্শ্বক্ৰিয়া কিন্তু এই পাৰ্শ্বক্ৰিয়াত ভাৰতো প্ৰভাৱিত হোৱাৰ সম্ভাৱনা আছে কাৰণ যি পাৰ্শ্বক্ৰিয়া সংঘটিত হৈছে ভাৰতৰ কাষ নিচেই ওচৰত এতিয়া প্ৰশ্ন হয় সেই সন্ত্ৰাসবাদী সংগঠনবোৰ যিবোৰ ইৰাণ বা পাকিস্তানত সক্ৰিয় তেওঁলোকৰ উদ্দেশ্য কি ইৰাণে ক'ব বিচাৰে পাকিস্তানত সক্ৰিয় সন্ত্ৰাসবাদীসকলে ইৰাণক দ্বিখণ্ডিত কৰি এখন স্বাধীন ৰাষ্ট্ৰ গঠন কৰিব বিচাৰে অনুৰূপ ধৰণে পাকিস্তানে ক'ব বিচাৰে ইৰাণত বাহৰ পাতি সন্ত্ৰাসবাদী সংগঠনসমূহে পাকিস্তানৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি পাকিস্তানক দ্বিখণ্ডিত কৰিব বিচাৰে অনাগত সময়ত এই যুদ্ধই কি ৰূপ লয় সেয়া লক্ষণীয় হ'ব কিন্তু বৰ্তমান এখন যুদ্ধ চলি আছে ৰাছিয়া আৰু ইউক্ৰেইনত এখন যুদ্ধ চলি আছে হামাছ আৰু ইজৰাইলৰ মাজত আশংকা কৰা হৈছে এইখনে পূৰ্ণ পৰ্যায়ৰ এখন তৃতীয় যুদ্ধলৈ ৰূপান্তৰ হ'ব নেকি